লক্ষ্মীনাথ বেজবৰুৱা ভৱনটো খন্তেক সময় থিয় হৈ সেই ভৱনটো নিৰ্মাণৰ বিষয়েও আলোচনা কৰি আহিছোঁ। আৰু লক্ষ্মীনাথ বেজবৰুৱা ভৱনটো নিৰ্মাণৰ সম্পূৰ্ণ কৰাৰ বাবে চৰকাৰৰ পৰা 1 কোটি টকা আমি আগবঢ়াম, তাকো মই আজি ঘোষণা কৰিছোঁ। কিন্তু শ্যামা প্ৰসাদ মুখাৰ্জীৰ প্ৰতিমূৰ্তি আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ মাজত সম্বন্ধ কি অসমৰ বহুত মানুহে নাজানে। কিন্তু যি ধৰণে সাহিত্যৰতি লক্ষ্মীনাথ বেজবৰুৱাই নিজৰ জীৱন সমগ্ৰ জীৱন অসমীয়া ভাষাৰ কাৰণে উৎসৰ্গা কৰিছিল, সেই অসমীয়া ভাষাটোৰে আটাইতকৈ যদি কোনোবা এজন শুভাকাংক্ষী অসমৰ বাহিৰত আছিল, সেইজনে আছিল শ্যামা প্ৰসাদ মুখাৰ্জী। শ্যামা প্ৰসাদ মুখাৰ্জী তেওঁ যেতিয়া কলিকতা বিশ্ববিদ্যালয়ত ভাইচ চেঞ্চেলৰ আছিল, তেওঁ প্ৰথম কলিকতা ইউনিভাৰ্চিটিত অসমীয়া ভাষা প্ৰৱৰ্তন কৰিছিল যে আসামিজ উইল বি এ লেংগুৱেজ, আসামিজ উইল বি এ ছাবজেক্ট ইন কলকাতা ইউনিভাৰ্চিটি। শ্যামা প্ৰসাদ মুখাৰ্জীৰ হাতেৰেই ডক্টৰ বীৰিঞ্চি কুমাৰ বৰুৱাক প্ৰথমগৰাকী অসমীয়া অধ্যাপক হিচাপে কলিকতা বিশ্ববিদ্যালয়ত শ্যামা প্ৰসাদ মুখাৰ্জীয়ে নিযুক্তি দিছিল। শ্যামা প্ৰসাদ মুখাৰ্জী অসমত তেওঁ বহুত ঘূৰিছিলে, মৰিয়নি বিভিন্ন স্থানত ঘূৰিছিলে, আৰু তেখেতে কৈছিলে যে অসমত অসমীয়া ৰাজ্যিক ভাষা হোৱা উচিত। আৰু শ্যামা প্ৰসাদ মুখাৰ্জীয়ে কৈছিলে যে অসমৰ সকলো শিক্ষা প্ৰতিষ্ঠানত অসমীয়া বাধ্যতামূলক কৰিব লাগে। আজি যে আমাৰ আছুৱে বা আন সংগঠনে আমি কওঁ যে অসমীয়া বাধ্যতামূলক পঢ়াব লাগে, এই কথাটো কোনে কৈছিলে? অসমত প্ৰথম কৈছিলে শ্যামা প্ৰসাদ মুখাৰ্জী ডাঙৰীয়াই যে অসমত অসমীয়া ভাষা শিক্ষানুষ্ঠানত বাধ্যতামূলকভাৱে পঢ়াব লাগে। যিসকলে মাজে মাজে অসমীয়া বঙালী এইবিলাক কথা কয়, তেওঁলোকৰ কাৰণেও এই কথাটো খুব ডাঙৰ কথা যে এজন বঙালী ভদ্ৰে কলিকতা বিশ্ববিদ্যালয়ত অসমীয়া ভাষা প্ৰৱৰ্তন কৰিছিল, এজন বঙালী ভদ্ৰলোকে বীৰিঞ্চি কুমাৰ বৰুৱাক প্ৰথমগৰাকী অধ্যাপক হিচাপে নিযুক্তি কৰিছিল, এজন বঙালী ভদ্ৰলোকে অসমৰ চুকে কোণে আহি অসমীয়া বঙালী সকলোকে কৈছিল তোমালোকে অসমীয়া পঢ়িবা আৰু কলেজ বাধ্যতামূলকভাৱে পঢ়াব লাগে। শ্যামা প্ৰসাদ মুখাৰ্জীৰ লগত অসমৰ সম্পৰ্ক ইয়াতে শেষ হৈ নাযায়। কেইদিনমান আগতে মোক কটন কলেজৰ এগৰাকী অধ্যাপিকা মোক পঢ়াইছিলে, ডক্টৰ পদ্মা শৰ্মা বাইদেউক এটা হোৱাটছআপ পঠাইছিলে যে শ্যামা প্ৰসাদ মুখাৰ্জীয়ে কি ধৰণে সুন্দৰভাৱেৰে অসমৰ মানুহৰ লগত চিঠিৰ আদান প্ৰদান কৰিছিল। তেওঁলোকৰ ককায়েকলৈকে অহা চিঠি এখনৰ কপি এটা মোক পঠাই দিছিল। কিন্তু তাতকৈ ডাঙৰ কথা, গ্ৰুপিঙৰ সময়ত যেতিয়া গোপীনাথ বৰদলৈ আন্দোলন কৰিছিলে, তেতিয়া পুষ্পলতা দাস বাইদেৱে কিতাপত লিখিছে যে যদি শৰৎচন্দ্ৰ বসু, সুভাষ বসুৰ ককায়েক, নেতাজী সুভাষ চন্দ্ৰ বসুৰ ককায়েক, আৰু শ্যামা প্ৰসাদ মুখাৰ্জী যদি বৰদলৈ ডাঙৰীয়াক পৰামৰ্শ নিদিলেহেঁতেন, তেতিয়াহ'লে হয়তো বৰদলৈ ডাঙৰীয়া মহাত্মা গান্ধীৰ ওচৰলৈকে গৈ গ্ৰুপিঙৰ পৰা অসমক বচাব নোৱাৰিলে। এই কথাখিনি মোৰ কথা নহয়, লতা দাস বাইদেৱে তেওঁৰ এখন কিতাপত লিখিছে, আমি সকলোৱে জানা উচিত। শৰৎচন্দ্ৰ বসু, এইখিনি তেওঁৰ কথা, এইখিনি মোৰ কথা নহয়। শৰৎচন্দ্ৰ বসু আৰু শ্যামা প্ৰসাদ মুখাৰ্জীয়েতো অসমৰ নেতাসকলক, বিশেষকৈ বৰদলৈ দেৱক
গ শাখার বিরুদ্ধে অসমৰ অভিমত ব্যক্ত কৰি যুগুত কৰা চিঠি প্ৰস্তাৱ আদি রচনা কৰোতে কেনেকুৱা অবাধ্য যুক্তিৰে তাক গাঁঠিব লাগিব সেই বিষয়ে দিহা মৰা পৰামৰ্শ দি তেওঁবিলাকে নিজেও কিছুমান আৰ্হি লিখি দিছিল। শ্যামাপ্ৰসাদ মুখাৰ্জীয়ে অসমক ইমান ভাল পাইছিল, তেওঁ কি কৈছিল এখেনো বাইদেউৰ কথা মোৰ কথা নহয়, যে বংগ দেশৰ লগত অসম মৰিব নালাগে, কাৰণ বংগ পাকিস্তানৰ গ্ৰুপিঙত গৈছিলে। তেতিয়া শ্যামাপ্ৰসাদ মুখাৰ্জীয়ে গোপীনাথ বৰদলৈ কৈছিল যে তোমালোকে বংগৰ লগত মৰিব নালাগে, অসমে যুঁজ দিয়ক, এই আঁচনিখন গ্ৰুপিং আঁচনিখন ব্যৰ্থ কৰি দিয়ক।